নমস্কাৰ, আপোনালোকে চাই আছে টাইম এইট। ইতিমধ্যে দেশত কৰোণাৰ দ্বিতীয় ঢৌৱে ত্ৰাসৰ সৃষ্টি কৰিছে, কিন্তু তাৰে মাজতে দেশবাসীৰ বাবে এটা সুখবৰ। অতি শীঘ্ৰে স্পুটনিক ৫ ভেকচিন উপলব্ধ হ'ব ভাৰতীয় বজাৰত। আৰু এই বিশেষ খবৰটো দিব লাগিছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক। কৰোণাৰ দ্বিতীয় ঢৌৰ মাজতে দেশবাসীলৈ এক সুখবৰ। আৰু কোভিশ্বিল্ড কোভেক্সিনৰ পাছত দেশত অতি শীঘ্ৰে উপলব্ধ হ'ব আন এক ভেকচিন। আৰু ইতিমধ্যে কৰোণাৰ দ্বিতীয় ঢৌৱে ত্ৰাসৰ সৃষ্টি কৰিছে, তাৰ মাজতে দেশবাসীলৈ এক সুখবৰ, কাৰণ স্পুটনিক ৫ উপলব্ধ হ'ব ভাৰতীয় বজাৰত। আগন্তুক সপ্তাহত ভাৰতীয় ড্ৰাগ ৰেগুলেটৰছে অনুমতি দিয়াৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে। আৰু ইতিমধ্যে কৰোণাৰ দ্বিতীয় ঢৌৱে সমগ্ৰ দেশতে ত্ৰাসৰ সৃষ্টি কৰাৰ মাজতে এই ভাল খবৰ দিব লৈছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শক। আৰু ৰাছিয়াত নিৰ্মিত হৈছে নতুন ভেকচিন স্পুটনিক ৫। আৰু কৰোণাৰ দ্বিতীয় ঢৌৰ মাজতে দেশবাসীলৈ এই ভাল খবৰ পুনৰ কৈছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক। এই মুহূৰ্তৰ এই বিশেষ খবৰ, কৰোণাৰ যি দ্বিতীয় ঢৌৱে সমগ্ৰ দেশতে ত্ৰাসৰ সৃষ্টি কৰিছে, তাৰ মাজতেই এক সুখবৰ দিবলৈ লৈছো, কাৰণ দেশত অতি শীঘ্ৰে উপলব্ধ হ'ব আন এক ভেকচিন। কোভিশ্বিল্ড আৰু কোভেক্সিনৰ পাছত দেশত উপলব্ধ হ'ব স্পুটনিক ৫ নামৰ এই ভেকচিন। আৰু কোভিশ্বিল্ড কোভেক্সিনৰ পাছত স্পুটনিক ৫ উপলব্ধ হ'ব ভাৰতীয় বজাৰত। ৰাছিয়াত নিৰ্মিত স্পুটনিক ৫ক আগন্তুক সপ্তাহত ভাৰতীয় ড্ৰাগ ৰেগুলেটৰছৰ পৰা অনুমতি প্ৰদান কৰাৰ সম্ভাৱনা আছে। আৰু ডক্টৰ ৰেডিছ কোম্পানীয়ে ভাৰতীয় বজাৰত যোগান ধৰিব স্পুটনিক ৫ ভেকচিন। ইতিমধ্যে সমগ্ৰ দেশতে কৰোণাৰ দ্বিতীয় ঢৌৱে ত্ৰাসৰ সৃষ্টি কৰিছে। দিল্লীটো নৈশ সান্ধ্যায়নৰ লগতে প্ৰায় প্ৰান্তত দেশৰ প্ৰায় ৰাজ্যতে পুনৰ লকডাউন বলবৎ কৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে। নৈশ সান্ধ্যায়ন জাৰি কৰা হৈছে, মাস্ক চেনিটাইজাৰ বাধ্যতামূলক কৰা হৈছে। তাৰ মাজতেই এক সুখবৰ কঢ়িয়াই আনিছে, কিয়নো ভাৰতীয় বজাৰত অতি শীঘ্ৰে উপলব্ধ হ'ব স্পুটনিক ৫ ভেকচিন। পুনৰ জনাইছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকলৈ, কৰোণাৰ দ্বিতীয় ঢৌৰ মাজতে দেশবাসী লৈ আন এক ভাল খবৰ, কাৰণ কোভিশ্বিল্ড আৰু কোভেক্সিনৰ পাছত দেশৰ বজাৰত অতি শীঘ্ৰে উপলব্ধ হ'ব স্পুটনিক ৫ ভেকচিন। আৰু আগন্তুক সপ্তাহত ভাৰতীয় ড্ৰাগ ৰেগুলেটৰছে অনুমতি দিয়াৰ সম্ভাৱনা। ৰাছিয়াত নিৰ্মিত হৈছে এই নতুন ভেকচিন স্পুটনিক ৫। দেশত অতি শীঘ্ৰে উপলব্ধ হ'ব এই ভেকচিন।